নমস্কার, পুৱাৰ শীৰ্ষক দহটা বাতৰি লৈ ষ্টুডিঅ'ৰ মজিয়াত মই কাব্যশ্ৰী। আজি মহাপুৰুষ মাধৱদেৱৰ তিৰুভাৱ তিথি, নামঘৰে নামঘৰে ব্যাপক আয়োজন। জম্মু কাশ্মীৰৰ শিক্ষানুষ্ঠানত শিক্ষক আহিল নাহিল শিক্ষাৰ্থী। সোমবাৰৰ পৰা শিক্ষানুষ্ঠানসমূহ খোলা হৈছিল যদিও শিক্ষাৰ্থীৰ অভাৱত নহ'ল পাঠদান। বুধবাৰৰ পৰা পুনৰ নিয়মীয়াকৈ পাঠদান হ'ব বুলি জানিব পৰা গৈছে। ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু আমেৰিকাৰ ৰাষ্ট্ৰপতি ডনাল্ড ট্ৰাম্পৰ মাজত সোমবাৰে দীঘলীয়া টেলিফোনিক বাৰ্তালাপ। পাকিস্তানৰ সন্দৰ্ভত কথা বাৰ্তা হয় ৰাষ্ট্ৰখনৰ মুৰব্বী দুজনৰ মাজত। উত্তৰাখণ্ডৰ বানত প্ৰাণ গ'ল 12 জনকৈ লোকৰ। NDRF আৰু SDRFে অব্যাহত ৰাখিছে উদ্ধাৰ অভিযান। আফগানিস্তানত ভয়ংকৰ বিস্ফোৰণ। জলাবাদ চহৰত সংঘটিত এই বিস্ফোৰণত আহত 66 জনকৈ লোকৰ। ৰঙিয়াত বেংকৰ ভিতৰৰ পৰাই লুটিলে 20 লাখ টকা। CCTV কেমেৰাত বন্দী হ'ল সমগ্ৰ দৃশ্য। ৰাজ্যজুৰি সমবায় সমিতিৰ এজেণ্টসকলৰ আন্দোলনৰ হুংকাৰ। চৰকাৰে কমিছন প্ৰদান নকৰাত এজেণ্টসকলৰ মাজত ক্ষোভ। ডক্টৰ প্ৰতাপজ্যোতি সন্দিকৈ গুৱাহাটী বিশ্ববিদ্যালয়ৰ নতুন উপাচাৰ্য। সোমবাৰে দিয়া হয় এই নিযুক্তি। 31 আগষ্টত প্ৰকাশ পাব চূড়ান্ত NRC। আইন শৃংখলা পৰিস্থিতিক লৈ উদ্বিগ্ন গৃহ বিভাগ। ইতিমধ্যে আলোচনা কৰিছে ৰাজ্য আৰু কেন্দ্ৰ বিভাগে। পৰ্যাপ্ত নিৰাপত্তাৰক্ষী পঠাব কেন্দ্ৰীয় চৰকাৰে।